নমস্কাৰ, মনোজ বুঢ়াগোহাঁই ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আজি আমাৰ গাঁৱত এনেকুৱা এজন মানুহ আহি উপস্থিত হ'লহি যিজনক আমি প্ৰকৃতিৰ ভগৱান বুলি ক'ব পাৰোঁ। তেখেতৰ নাম হৈছে যাদৱ পায়েং আৰু যাদৱ পায়েং ডাঙৰীয়া আমাৰ গাঁৱলৈ আহিছে। তেখেতৰ লগত আমি বাৰ্তালাপ কৰিম আৰু সেই বাৰ্তালাপৰ ৰখিনি আপোনালোকক দিবলৈ চেষ্টা কৰিম। ইংৰাজী কয়, বাকীবোৰে নিজৰ মাতৃভাষাত। মই সেইকাৰণে অসমীয়াতে ভাষণ দি দিছো। যি পৰ্যন্ত ভাৰতবৰ্ষৰ প্ৰতিটো ৰাজ্যৰ ভাষা, কলা কৃষ্টি, সাংস্কৃতিৰ বিকাশ নহ'ব, সেই পৰ্যন্ত দেশৰ উন্নতি সাধন হ'ব নোৱাৰে। সেইকাৰণে শিক্ষানীতি চেঞ্জ কৰিছে। কিন্তু মাতৃভাষাত শিক্ষা দিব লাগিব, ক্লাছ টেন হয়, ভাষা জনা দৰকাৰ। কেতিয়া দৰকাৰ? যেতিয়া ইংলেণ্ডলৈ যাম ইংলিছ ভাষা শিকি ল'ব, ফ্ৰান্সলৈ যাম ফ্ৰান্সৰ ভাষা শিকি ল'ব, চাইনালৈ যাম চাইনা, টাইৱান, জাৰ্মান, জাপান, ইয়াত কেতিয়াও ইংৰাজী হিন্দী কেতিয়াও নহ'ব। আজিকালি হেৰি এই মেচিন এটা আছে, পৃথিৱীত যিমান স্বীকৃতিপ্ৰাপ্ত ভাষা আছে তাত সোমাই থাকে। মই অসমীয়াত কৈছো ন, তাহাঁতৰ ভাষালৈ ৰূপান্তৰিত। ভাষাৰ কোনো প্ৰব্লেম নাই, সেইকাৰণে এতিয়া ভাৰতীয় ভাষা, কলা কৃষ্টি, সংস্কৃতি সেই যে প্ৰেক্টিকেল হ'ব, সেইটো কৰোঁতে 24 বছৰ লাগিব। কাৰণ 2023 চনৰ পৰা কৰিব নহয়, 12 বছৰ দিন ক্লাছ 12লৈকে নিজৰ মাতৃভাষাত বা নিজৰ প্ৰেক্টিকেল নলেজ ল'ব। আৰু সেইখিনি ল'ৰা ছোৱালীখিনি আকৌ ডিগ্ৰী পাছ কৰি 12 বছৰ লাগিব চাকৰি পোৱালৈ। সেইকাৰণে তাহাঁতক 24 বছৰ সম্পূৰ্ণ ভাৰত, স্বচ্ছ ভাৰত, নিৰ্মাণ ভাৰতৰ গোটেই পৃথিৱীক নেতৃত্ব দিব ভাৰতে। আৰু এতিয়া এইটো আদৰ্শলৈ গুচি আহিছে, বিশ্ব সন্মিলনবিলাকত প্ৰায় যাওঁ তেওঁলোকলৈ, তেতিয়া গৈ দেখিছোঁ। এপিজে আব্দুল কালাম ছাৰে মোক এৱাৰ্ড দিছে বুলি কোৱা নাই, তেওঁ ভাৰতক বহু ওপৰত থৈ গ'ল, যাৰ বাবে পৃথিৱীৰ বাবে ভাৰতলৈ ভয় কৰে। আৰু বা কি আছে তাত? সেইকাৰণে তেনেকুৱাবিলাক মনীষী আমাৰ দেশতে জন্ম লাভ কৰিছে। ভাৰতৰ সংবিধানখন নিজৰববীয়া নহয়, এইটো ব্ৰিটিছৰ আৰিহে গঢ়া। কাৰণ যি দুজোপা গছৰ তলত বাবা আম্বেদকাৰে চহী কৰিছিল ভাৰতীয় সংবিধান, মই সেই দুজোপা গছৰ তলত দুৰাতি আছিলোঁ। তেতিয়া মোৰ চিন্তা আহিছিল, আম্বেদকাৰে কিয় ৰাতি 3:30 বজাত চহী কৰিছিল, তেওঁ দিনত কিয় কৰা আছিল? মানে ভাৰতৰ সংবিধানখন ভুল আছিল, ভুল থকাৰ কাৰণে তেওঁ কৰা নাই। তেওঁক গুলি কৰি মাৰি দিম বুলি কৈছিল, নহ'লে কিবা এটা কৰিম বুলি কৈছিল, সেইকাৰণে ভয় খুৱাই ৰাতি 3:30 বজাত দলবস্তিকে চহীটো কৰা। যাৰ বাবে আপোনাৰ ডিঙিটো যদি কাটি দিয়ে, সাক্ষী প্ৰমাণ নহ'লে কটাটো বাচি যায় আৰু আপুনি মৰি থাকে। আমি যে এংলো ইণ্ডিয়ান, আমাৰ ব্ৰিটিছৰ আধাতে থাকি গ'ল নহয়, আমাৰ গাড়ী ষ্টেণ্ডটো ক'ত থাকে? সদায় ৰাইটত থাকে। যিবোৰ দেশ ভাৰততকৈ পিছত স্বাধীন হ'ল, চাইনা, টাইৱান, জাৰ্মান, জাপান, সিহঁতৰ সদায় লেফ্টত থাকে, কেতিয়াও ইংৰাজী কথা কেতিয়াও নহয়। পৃথিৱীৰ 780 কোটি মানুহৰ আশীৰ্বাদ লৈ মোৰ কথাটো হ'ল, পৃথিৱীক ভাল পাবলৈ শিকোৱাটো মোৰ কাম। মোক ভাল পাব নালাগে, পৃথিৱীখনক ভাল পাবলৈ শিকোৱা। আমাৰটো ভাল পাবলৈ শিকাই নাই, আমাৰটো ব্ৰেণ্ডিনেই কাৰণে যে আপোনাৰ ল'ৰা ছোৱালীক কি পঢ়া, ইংলিছ মিডিয়ামত পঢ়া, ভাল চাকৰি কৰিবলৈ ডক্টৰ ইঞ্জিনিয়াৰ কৰিবলৈ পঠিয়া, তাহাঁতে পাছ কৰি বা চব আউট অফ ইণ্ডিয়া। আমাৰ দেশত নাই না মাক বাপেকক এৰিলে আৰু, আৰু সেইখিনি কি কৰিবলৈ যাবগৈ? আপুনি যদি উঠিব নোৱাৰে একেটাৰ নিচিনা বয়সৰ মানুহক কি কৰিব? বৃদ্ধ আশ্ৰমত থ'ব। এতিয়া কথাটো হ'ল, মাক বাপেকক চিনি নোপোৱা মানুহটোৱে আপোনাক মোক চিনি পাব পাৰিবনে? এই পৃথিৱীক ভাল পাব পাৰিবনে? সেইকাৰণে সেই তাৎপৰ্যৰ বিষয়ে, কাৰণ মই তেনেকুৱা দেখিছোঁ। মই সেই 5 খন্তেকৰ বৈঠকত তামিলনাডুৰ পৰা ঘূৰি আহোঁতে 90 বছৰীয়া বৃদ্ধ এজন, 80 বছৰীয়া বৃদ্ধা এগৰাকী আহিছে, একেটা ফাইটৰ সেয়া মোক সুধিছে, একেটা সমান বয়সৰে, বোপা তুমি অসমৰ পৰা আহিছে নে? মোৰ হয়। আপোনালোক ইমান বয়সত ক'ত আহিছে? তেতিয়া কৈছে দুখৰ কথা ঠিক ক'বা,
ল'ৰা দুটা, এটা থাকে অষ্ট্ৰেলিয়াত, এটা থাকে বাংগালোৰত, এতিয়া বুঢ়া বুঢ়ী দুমহলীয়া ঘৰটো গুৱাহাটীত তলা মাৰি আহিছোঁ, ড্ৰাইভাৰ এটা দিছে, ড্ৰাইভাৰে যি মন যায় তাকে খুৱায়, আমাক এগিলাচ পানী দিবা নাই, কোনো দুখেৰে কৈছে। তেতিয়া আৰু আইতাকো তাক ক'লোঁ, তাৰ বাবে আপোনালোক দুজনাই দায়ী, ল'ৰা দুটাৰ দায়ী নহয়, আপোনালোকৰ আজো ককাহঁতৰ এইটো ককাজনৰ সঁচা কথা পৰিণত হ'ল যে পুটো লো বোলে বোৱাৰী মুখত দিলোঁ, যিটো বোলে জোৱাই মুখত দিলে বুঢ়া বুলি থকাই যায়, সেয়া আপোনালোকৰ কণ্ডিশ্যন। এতিয়া কথাটো হ'ল, মাক বাপেকো চিনি নোপোৱা মানুহটোৱে আপোনাৰ মুখ চিনি পাব পাৰিবনে, এই পৃথিৱীক ভাল পাব পাৰিবনে, তেওঁলোকৰ শিক্ষাটোৱে হৈছে। আগত আছিলে পিতা ধৰ্ম পিতা স্বৰ্গ পিতাহি পৰম তপ, এতিয়া শিক্ষা ব্যৱস্থাত টকা ধৰ্ম টকা স্বৰ্গ টকাহি পৰম তপ, সেইকাৰণে আমাৰ দেশৰ বহুত তললৈ গুচি গ'ল। কাৰণ পৃথিৱীৰ যিমান বিজ্ঞানী আহে, যিমানবোৰ বুটানিকেল বিভাগৰ প্ৰফেচাৰ আহে, তেওঁলোকে থিয়ৰিকেল গছৰ নাম জানে, কিন্তু গছ চিনি নাপায়, তেতিয়াহ'লে আচলতে কেনেকৈ আৰোপ কৰিব। সেইকাৰণে পৃথিৱীৰ 780 কোটি মানুহৰ ল'ৰা ছোৱালীবোৰ মোৰে, ইহঁতক মই এটা প্ৰজেক্ট খুলি লৈছোঁ, জলবায়ু পৰিৱৰ্তন কেনেকৈ হয় আৰু গছপুলিটো ৰুলেই নহ'ব, গছপুলিটো প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰা, গছৰ গুণাগুণ আৰু গছৰ নাম জানিব, তেতিয়া সম্পূৰ্ণ তথ্য উদঘাটনত PhD ল'বলৈ কৈছে। এতিয়া পুনে ইউনিভাৰ্চিটিৰ প্ৰতিজন আমেৰিকাৰ পৰা আহে, চাইনা টাইৱান জাৰ্মান জাপান ফ্ৰান্স সকলো ল'ৰা ছোৱালী আহে, সম্পূৰ্ণ তথ্য মানে জ্ঞান লাভ কৰি পেলাই এইটো PhD ল'বলৈ কৈছে। মানে পৃথিৱীখনক ভাল পাবলৈ শিকক, মোক ভাল পাব নালাগে, মানে পৃথিৱীলৈ বহু ভাবুকি আহিছে।